আজি বাগান পৰিদৰ্শনত ওলাইছে দেই আমাৰ ছোট চাপ ছোট চাহ আজি বাগান পৰিদৰ্শনত ওলাইছে দেই। প্ৰথমতে ছেকশ্যন ফ'ৰ পৰা আহোঁগে, ঘৰৰ পৰা 2.5 কিলোমিটাৰমান দূৰত হ'ব, হয়নে? এখন কয় মাছ খোৱা মিস্ত্ৰী গাঁও, হয় ন? মানে কি, মই এতিয়া চৰ্দাৰ ঘৰলৈ আহিছোঁ দেই, চৰ্দাক লৈ যাব লাগিব এতিয়া। অৰ্জুন, এয়া আমাৰ চৰ্দাৰজী। চৰ্দাৰজী লগত এতিয়া বাগানলৈ যোৱা হ'ব, কলম কি কলম কৰিছোঁ চাই আহোঁ। মইতো দায়িত্ব এম বুলি ভাবিছোঁ আৰু, সেয়া ছোট চাহকে দি দিছোঁ চৰ্দাৰ লগত, কি কৰে কৰিব আৰু।